আজি আমি modals মানে কি modals verb মানে কি আছিলে আৰু এই modal বিলাকক আমি কেনেকৈ বাক্য বিলাকত ইউজ কৰিব পাৰি কেনেকৈ আমি বাক্যত ইউজ কৰি বুজিব পাৰি তাক বুজিবলৈ চেষ্টা কৰিম আৰু বন্ধুসকল ভিডিওটো যদি ভাল লাগে অলপ যদি শিকিব পাৰে লাইক এটা কৰি দিব আৰু যিমান পাৰে শেয়াৰ কৰি দিব আৰু বন্ধুসকল ইয়াতে লক্ষ্য কৰক মই লিখিছো যে modal verbs কোনবিলাক আছিল can could may might would should must ought to আৰু আছিল আজি আমি এইকেইটা আলোচনা কৰিম যে modal মানে আছিল একচুয়ালি মনৰ ভাৱ প্ৰকাশ কৰা মন কি বাত that means মনৰ ভাৱ আমি প্ৰকাশ কৰিম এইটো আছিল modal আমি সিম্পল ভাবে অলপ বুজিলো ইয়াতে লিখিছো যে modals are helping verbs and also known as modal auxiliary verb যে modal verb actually helping verb হয় আৰু ইয়াক আমি modal auxiliary verb বুলিও ক'ব পাৰি যে helping verb that means সহায়ক ক্ৰিয়া যে মেইন ভাৰ্বক সহায় কৰে helping verb সো আমি modalক helping verb বুলি ক'ব পাৰি that means যে modal auxiliary verb helping verb একেই হয় যে সহায়ক ক্ৰিয়া সো ইয়াত আমি এইখিনি অলপ বুজিবলৈ চেষ্টা কৰিলো আকৌ ইয়াতে লিখিছো যে it is different from normal verbs যে normal verb বিলাকতকৈ অলপ different যে normal verb কোনবিলাক যে ইয়াতে মই উদাহৰণ স্বৰূপে লিখিছো যে কেইটামান যে eat play go write see read sing give যে এইবিলাক আছিল নরমাল ভার্ব যে বাক্যবিলাকত আমি সাধাৰণতে যিবিলাক ভার্ব ইউজ কৰো সেইবিলাক আছিল ভার্ব যে ৰেগুলাৰ ভার্ব ইৰেগুলাৰ ভার্ব এই বিষয়ে আমি আগৰ ক্লাছবিলাকত আলোচনা কৰিছিলো সো এই মডাল হৈছে নরমাল ভার্ব বিলাকতকৈ অলপ ডিফাৰেন্ট তাকে ইয়াত লিখিত হৈছে আপোনালোক অলপ নোট ডাউন কৰি লব আকৌ ইয়াতে লিখিছো যে মডাল যে বাট ইট ইজ ইউজড উইথ দ্য মেইন ভার্ব যে আকৌ এটো আমি ইউজ কৰিম যে মডাল ভার্ব বিলাক ইউজ কৰিম যে মেইন ভার্বৰ লগত যে মেইন ভার্বৰ লগত আমি ইউজ কৰিম যে আমি জাস্ট মডাল ইউজ কৰিলে নহব তাৰ লগত আমি মেইন ভার্ব ইউজ কৰিব লাগিব দ্যাট মিন্স নরমাল ভার্ব যিবিলাক আছে এইবিলাক আমি ইউজ কৰিব লাগিব উদাহৰণ স্বৰূপে ইয়াত চাওক যে ইউ শুড ষ্টাডি ইয়াত আমি এটা মডাল ইউজ কৰিলো শুড আকৌ মেইন ভার্ব ইউজ কৰিছো ষ্টাডি মানে অধ্যয়ন কৰা পঢ়া যে তুমি অধ্যয়ন কৰা উচিত তুমি পঢ়া উচিত বা তুমি পঢ়িব লাগে এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে সো ইয়াত আমি মডালটো ইউজ কৰিছো আকৌ মেইন ভাৰ্বৰ আগত আমি কি বুজি পালো যে মডাল ইউজ কৰিলে আমাক মেইন ভাব লাগিব আকৌ মনৰ ভাব প্ৰকাশ কৰা হৈছে যে ইউ শুড ষ্টাডি তুমি অধ্যয়ন কৰা উচিত তাৰ মনৰ ভাবটো প্ৰকাশ কৰিছে এনেকুৱা অৰ্থ আমি প্ৰকাশ পাইছো ন আকৌ এটো চাওক যে উই শুড হেল্প দা পুৰ যে আমি দুখীয়া সহায় কৰা উচিত ইয়াতো চাওক শুড মডাল ভাৰ্ব হয় আকৌ হেল্প এটো মেইন ভাৰ্ব হয় সো আমি মেইন ভাৰ্বৰ আগত মডাল ইউজ কৰিলো দ্যাট মিন্স আমি কি বুজি পালো যে মডাল ভাৰ্ব ইউজ কৰিলে আমাক মেইন ভাৰ্ব লাগিব এতিয়া যে মডাল ভাৰ্ব বিলাক কিয় আমি ইউজ কৰো হয়নে সো ইয়াতে লিখিছো হয় মডাল ভাৰ্বস এক নম্বৰ পইণ্টত মই লিখিছো যে এবিলিটি যে মডালক আমি মডাল ভাৰ্ব যিবিলাক আছিল এইবিলাকক আমি এবিলিটি দ্যাট মিন্স যোগ্যতা বা ক্ষমতা বুজাবলৈ আমি ইউজ কৰিব লাগিব দুই নম্বৰত লিখিছো পাৰমিশন দ্যাট মিন্স অনুমতি দিয়া বা লোৱাৰ ক্ষেত্ৰত আমি ইউজ কৰিব লাগিব এডভাইস উপদেশ দিয়া বা নিয়াৰ ক্ষেত্ৰত আমি ইউজ কৰিব লাগিব অবলাইজেশ্যন দ্যাট মিন্স দায়িত্ব পালন কৰা এনেকুৱা ক্ষেত্ৰত আমি মডাল বিলাকক ইউজ কৰিম আকৌ পসিবিলিটি দ্যাট মিন্স সম্ভাৱনা পসিবিলিটি সো বন্ধুসকল এই পাঁচটা হৈছে মেইন পইণ্ট এই পাঁচটা মেইন পইণ্ট যেতিয়া আমি বাক্য বিলাকত ইউজ কৰিম দ্যাট মিন্স মনৰ ভাৱ প্ৰকাশ কৰিম তেতিয়া আমি মডাল বিলাকক ইউজ কৰিব লাগিব এতিয়া বাক্য কেইটালৈ চাওক যে মই ইয়াতে প্ৰথমতে লিখিছো এবিলিটি মানে হৈছে যোগ্যতা বা ক্ষমতা আমি আগতে আলোচনা কৰিছিলো ন যে এতিয়া এবিলিটি হিচাপে আমি কেনক কেনেকৈ ইউজ কৰিব পাৰো বা কুডক কেনেকৈ ইউজ কৰিব পাৰো ইয়াতে চাওক যে can to actually আমি পাৰাৰ্থত ইউজ কৰিম আকৌ could that means cannot past tense হৈছে could that means আমি pastত যেতিয়া বুজাম তেতিয়া আমি could ইউজ কৰিম এইটোলৈ চাওক যে he can swim
হি কেন সুইম তাৰমানে তেওঁ সাঁতুৰিব পাৰে তাৰ যোগ্যতাটো আছে যে সাঁতুৰিব পাৰে যে সেইখিনি যোগ্যতা বা সেইখিনি ক্ষমতা তেওঁ আছে সো এইটো আমি প্ৰকাশ কৰিবৰ কাৰণে ইয়াত কেন ইউজ কৰিছো যে হি কেন সুইম যে তেওঁৰ যোগ্যতা আছে বা তেওঁৰ ক্ষমতা আছে পাৱাৰ আছে দ্যাট মিন্স এবিলিটি আছে যে সাঁতুৰিবৰ এবিলিটি যেটো আছে সেইটো প্ৰকাশ কৰিছো আমি কেনেদি আৰু কেনটো হৈছে এটা মডাল ভাৰ্ব আকৌ ইয়াতে লক্ষ্য কৰক কেনৰ পিছত আমি সুইম লিখিছো মেইন ভাৰ্ব সো আমি এটা মেইন ভাৰ্ব লিখিব লাগিব যে মডালৰ পিছত যে হি কেন তেওঁ পাৰে সুইম সাঁতুৰিব পাৰে হি কেন সুইম তেওঁ সাঁতুৰিব পাৰে হি কেন ৰান তেওঁ দৌৰিব পাৰে হি কেন ৰাইড তেওঁ লিখিব পাৰে সো এবিলিটি বুজাবৰ কাৰণে আপোনালোকে can use কৰিব নিশ্চয় বুজিব পাৰিছে আকৌ এটো লিখক যে I can drive a car মই গাড়ী চলাব পাৰো ন যে গাড়ী চলোৱা এবিলিটিটো ক্ষমতাটো বা যোগ্যতাটো মোৰ আছে এইখিনি যোগ্যতা এইখিনি ক্ষমতা মোৰ আছে সো মোৰ এবিলিটি খিনি মই প্ৰকাশ কৰিছো মনৰ পৰা প্ৰকাশ কৰিছো মনৰ ভাৱ প্ৰকাশ কৰিছো এটো আছিল মডেল সো আমি ইয়াত can টো মডেল হিচাপে ইউজ কৰিলো আকৌ could cannot past tense আছে could যেটা আমি এই সেন্টেন্সটা এনেকে কম যে হি কুড সুইম তেওঁ সাঁতুৰিব পাৰিছিল দ্যাট মিন্স পাস্ট টেন্স আমি বুজাম যে আই কুড ড্ৰাইভ এ কাৰ মই গাড়ী চলাব পাৰিছিল এটো পাস্ট টেন্স আকৌ ক্যান হলে প্ৰেজেন্ট টেন্স দ্যাট মিন্স বৰ্তমানত আমি বুজাম আকৌ কুড আমি এবিলিটি বা যোগ্যতা বা ক্ষমতা বুজাবলৈ প্ৰকাশ কৰিম দ্যাট মিন্স পাষ্টত অতীতত বুজাবলৈ ৰহন কুড স্পিক ইংলিছ ৰহনে ইংৰাজী ক'ব পাৰিছিল দ্যাট মিন্স ৰহন ক্যান স্পিক ইংলিছ ফ্লুয়েন্টলি আমি যদি ইয়াত লিখো ফ্লুয়েন্টলি দ্যাট মিন্স হলকে ক'ব পাৰিছিল যে এটা সময়ত ক'ব পাৰিছিল অতে এতিয়া নোৱাৰে এনেকুৱা কথা যে ৰবি কুড ৰান ফাষ্ট when he was in class 10th যে ৰবি কুড ৰান ফাষ্ট ৰবিয়ে পাৰিছিল কি পাৰিছিল ৰান ফাষ্ট যে বেগাই দৌৰিব পাৰিছিল when যেতে he was in class 12 যেতে তো 12ত আছিল তেতিয়া তো বেগাই ৰান কৰিব পাৰিছিল দ্যাট মিন্স দৌৰিব পাৰিছিল এইবিলাক আমি পাষ্টৰ এবিলিটি বুজাইছো দ্যাট মিন্স পাষ্টত ক্ষমতা আছিল বা যোগ্যতা আছিল এই ক্ষেত্ৰত আমি কোড ইউজ কৰিম আমি পারমিশন দ্যাট মিন্স অনুমতি দিয়া বা লোৱাৰ ক্ষেত্ৰত আমি কেনক মে বা কোডক আমি কেনেকৈ ইউজ কৰিব পাৰো ইয়ালৈ লক্ষ্য কৰক যে কেনক আমি পারমিশন হিচাপে ইউজ কৰিম যে can I do this যে can I do this মই এটো কৰিব পাৰো নে দ্যাট মিন্স আমি এটো অনুমতি বিচাৰিছো যে can I sit in that chair মই হো চকীডালত দ্যাট মিন্স চেয়াৰত বহিব পাৰো নে এনেকুৱা আমি অনুমতি বিচাৰিছো যে can I come in মই ভিতৰলৈ আহিব পাৰো নে আমি কেনক অনুমতি হিচাপে এনেকে ইউজ কৰিব পাৰি আকৌ মে যে মে আই কাম ইন স্যাৰ মই ভিতৰলৈ সোমাব পাৰো নে যেতিয়া আমি স্কুল কলেজত আমি এনেকে অনুমতি বিচাৰো ন তেতিয়া আমি মে দি ইউজ কৰো যে মে আই কাম ইন মে আই গো আউট এনেকে আমি কওঁ ন যে মই ভিতৰলৈ আহিব পাৰো নে মই বাহিৰলৈ যাব পাৰো নে মে আই বৰো ইয়োৰ পেন যে মই তোমাৰ পেন ধাৰে ল'ব পাৰো নে এনেকে আমি অনুমতি বিচাৰো এতিয়া কথাটো হ'ল কেন আৰু মেৰ মাজত অলপ ডিফাৰেন্স আছে যে মে যেতিয়া আমি অনুমতিৰ কাৰণে ইউজ কৰিম তেতিয়া আমি অলপ সন্মান সহকাৰে আমি ইউজ কৰিব লাগে যেতিয়া ধৰক আমি স্কুল কলেজত বা সেই ধৰণৰ সন্মানভাৱে নম্ৰভাৱে আমি ইউজ কৰো অনুমতি লোৱাৰ কাৰণে তেতিয়া আমি মে ইউজ কৰিম মডাল ভাৰ্ব হিচাপে আকৌ কেনটো আমি ফ্ৰেণ্ডৰ লগত বেছিভাগ আমি ইউজ কৰিব পাৰো আকৌ কুড আই ওপেন দ্য ডোৰ অনুমতি লৈছো আমি নম্ৰভাৱে কৈছো কুড আই গো দেয়াৰ মই তাত যাব পাৰো নে এনেকে আমি বাক্যবিলাক ক'ব পাৰো যে মই তাত যাব পাৰো নে যে কুডক আমি ইউজ কৰিব পাৰো নম্ৰভাৱে যেতিয়া আমি ক'ব বিচাৰিম তেতিয়া আমি কুড ইউজ কৰিম